नमस्कार ए मुहूर्त इच्छा निज दर्शक स्वागत जाना स्टुडिओ मैं रश्मिरेखा শইকীয়া और मैं अपना लो एक भल खबर राज्यवासर एक गौरव विषय प्राक्तन मुख्यमंत्री सरबानंद सोनोवालक आन एक गुरुदायित्व प्रदान प्रधानमंत्री नरेन्द्र मोदी मोदी मंत्रिसभार केबिनेट कमिटीत अंतर्भुक्त आयुष मंत्री सरबानंद सोनोवाल राजनैतिक परिक्रमार केबिनेट मंत्री सीसीपीएर अंतर्भुक्त सोनोवाल एक कमिटीत आছে পৰিবেশ আৰু শ্রম মন্ত্রী ভূপেন্দ্র যাদব স্বাস্থ্য মন্ত্রী মনসুখ মান্ডব্য আৰু গ্রামোন্নয়ন মন্ত্রী গিরিরাজ সিংও অন্তর্ভুক্ত এই কমিটিত আটাইকেইটা বিভাগৰ মন্ত্রীক প্ৰথমবাৰৰ বাবে সিসিপিএত অন্তর্ভুক্ত কৰা হৈছে আইন মন্ত্রী কিরণ রিজিজুকো প্ৰথমবাৰৰ বাবে সিসিপিএত অন্তর্ভুক্ত কৰা হৈছে ক্রিয়া তথ্য আৰু সম্প্ৰচাৰ মন্ত্রী অনুৰাগ ঠাকুৰ আৰু জনজাতীয় পৰিক্ৰমা মন্ত্রী অর্জুন মুণ্ডাও অন্তর্ভুক্ত ৰবি শংকৰ প্ৰসাদৰ ঠাইত ৰিজিজুক আৰু প্ৰকাশ জাভেদকৰ ঠাইত অনুৰাগ ঠাকুৰক স্থান দিয়া হৈছে সিসিপিএত অন্তর্ভুক্ত কৰা হৈছে মহিলা আৰু শিশু উন্নয়ন মন্ত্রী স্মৃতি ইরানীক মহিলা আৰু শিশু উন্নয়ন মন্ত্রীৰ দায়িত্ব দিয়া হৈছে সামাজিক ন্যায় আৰু সবলীকৰণ মন্ত্রী বীৰেন্দ্ৰ কুমাৰ থাবৰ সান্ত আৰু গেহলটৰ ঠাইত স্থান দিয়া হৈছে জ্যোতিৰাদিত্য সিন্ধিয়াক বিনিয়োগ আৰু বিকাশ বিভাগৰ কেবিনেট কমিটিত স্থান দিয়া হৈছে ৰেল মন্ত্রী অশ্বিনী বৈষ্ণৱ আৰু এম এছ এম ইৰ মন্ত্রী নারায়ণ ৰাণেকো এই কমিটিত অন্তৰ্ভুক্ত কৰা হৈছে এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে এক ভাল খবৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰবানন্দ সোনোৱালক আন এক গুৰু দায়িত্ব প্ৰদান কৰা হৈছে প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰদান কৰিছে আৰু মোদী মন্ত্ৰীসভাৰ কেবিনেট কমিটিত অন্তৰ্ভুক্ত আয়ুষ মন্ত্ৰী সৰবানন্দ সোনোৱাল ৰাজনৈতিক পৰিক্ৰমাৰ কেবিনেট মন্ত্ৰী সিসিপিএত অন্তৰ্ভুক্ত সোনোৱাল এই কমিটিত আছে পৰিবেশ আৰু শ্ৰম মন্ত্ৰী ভূপেন্দ্ৰ যাদৱ স্বাস্থ্য মন্ত্ৰী মনসুখ মান্ডব্য আৰু গ্ৰামোন্নয়ন মন্ত্ৰী গিরিরাজ সিংও অন্তর্ভুক্ত আছে কমিটিত আটাইকেইটা বিভাগৰ মন্ত্রীক প্ৰথমবাৰৰ বাবে সিসিপিএত অন্তর্ভুক্ত কৰা হৈছে আইন মন্ত্রী কিরণ রিজিজুকো প্ৰথমবাৰৰ বাবে সিসিপিএত অন্তর্ভুক্ত কৰা হৈছে ক্রিয়া তথ্য আৰু সম্প্ৰচাৰ মন্ত্রী অনুৰাগ ঠাকুৰ আৰু জনজাতীয় পৰিক্ৰমা মন্ত্রী অর্জুন মুণ্ডাও অন্তর্ভুক্ত ৰবি শংকৰ প্ৰসাদৰ ঠাইত ৰিজিজুক আৰু প্ৰকাশ জাভেদকৰৰ ঠাইত অনুৰাগ ঠাকুৰক স্থান দিয়া হৈছে সিসিপিএত অন্তৰ্ভুক্ত কৰা হৈছে মহিলা আৰু শিশু উন্নয়ন মন্ত্রী স্মৃতি ইৰাণীকো সামাজিক ন্যায় আৰু সবলীকৰণ মন্ত্রী বীৰেন্দ্ৰ কুমাৰক থাৱৰ সান্ত গেহলটৰ ঠাইত দিয়া হৈছে স্থান আৰু ইতিমধ্যে জ্যোতিৰাদিত্য সিন্ধিয়াক বিনিয়োগ আৰু বিকাশ বিভাগৰ কেবিনেট কমিটিত স্থান দিয়া হৈছে ৰেল মন্ত্রী অশ্বিনী বৈষ্ণৱ আৰু এম এছ এম ইৰ মন্ত্রী নারায়ণ রানেকো এই কমিটিত অন্তর্ভুক্ত করা হয়েছে এই মুহূর্তত এক গুরুত্বপূর্ণ খবর আমি ঈশা নিউজ দর্শকক জানাইছো যে অসমৰ প্ৰাক্তন মুখ্যমন্ত্রী সরবানন্দ সোনোৱালক আন এক গুরুদায়িত্ব প্রধানমন্ত্রী নরেন্দ্র মোদীর মন্ত্রী হবার কেবিনেট কমিটিত অন্তর্ভুক্ত আয়ুষ মন্ত্রী সরবানন্দ সোনোৱাল